प्रिय दर्शक एरोमा अफ आसामीज किचेनत आपनालोकक स्वागतम जनाइछो। मय आजि आपनालोकक ओटेंगा आरो जातिलाउरे रंधा मासर लुभनीय आंजा एखनर रेसिपी एटा देखुवा बोलिछो। आशा करिछो आपनालोके रेसिपीटु भाल पाबो। एतिया आहकसुन भिडिओटु साउ। ओटेंगा एफाल काटिलै बाहिर टान बाकलि आरो बिसखिनि आटराय माजर बाकलिखिनि धुइ चेटेलिया लबो लागिब। तार पिसत पेसा कुकारत ओटेंगा आरो एक ग्लास पानी दि एटा हुसेल मराय कुकारटु ठांडा हबोलै दिबो लागिब। कुकारटु भालदरे ठांडा हले हिजुवा ओटेंगाखिनि पानीरे खति भालदरे खसि रखखिनि पात्र एटात सेकनिरे सेकि लबो लागिब। ओटेंगार रखखिनि मय उलियाय ललु आनहाते हिथाखिनि पेलाय दिबो लागिब। এতিয়া কেৰাহীখন জুইৰ ওপৰত গৰম কৰি তাতে প্ৰয়োজনমতে মিঠা তেল দি তেলখিনি ভালদৰে গৰম হ'বলৈ দিব লাগিব। তেলখিনি ভালদৰে গৰম হ'লে নিমখ আৰু হালধি সানি লোৱা ভাঙোন মাছকেইটা দি দুয়োফালে ৰঙচুৱা হোৱাকৈ ভাজি ল'ব লাগিব। ভাঙোন মাছৰ সলনি আপোনালোকে নিজৰ পছন্দৰ যিকোনো মাছ ল'ব পাৰিব। মাছকেইটা ভজা হৈ গৈছে। এতিয়া প্লেট এখনত মাছকেইটা নমাই থ'ব লাগিব। মাছৰ আঞ্জা ৰান্ধিবৰ বাবে কেৰাহীত প্ৰয়োজনমতে তেল ৰাখি তাতে পাঁচফোৰণ আৰু কেঁচা জলকীয়াৰ ফোৰণ দিব লাগিব। এতিয়া মিহিকৈ কুটি লোৱা লাও আৰু প্ৰয়োজনমতে নিমখ হালধি দি ভালদৰে লৰাই ঢাকি দিব লাগিব। দৰ্শক আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ আসামিজ কিচেনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটোও টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব। প্ৰায় পাঁচ মিনিটমান সময়ৰ পিছত লাওখিনি ভালদৰে লৰাই আকৌ ঢাকি দিব লাগিব। মাজে মাজে লৰাই লাওখিনি প্ৰায় দহ মিনিটমান সময় ভজা হৈ গৈছে আৰু লাওখিনিও বৰ ধুনীয়াকৈ সিজি গৈছে। এতিয়া প্ৰয়োজনমতে গৰম পানী দি আঞ্জাখন ভালদৰে লৰাই ঢাকি উতলিবলৈ দিব লাগিব। আঞ্জাখন প্ৰায় পাঁচ মিনিটমান সময় উতলোৱাৰ পিছত ঔটেঙাৰ ৰসখিনি দিব লাগিব। আঞ্জাখন অলপ ডাঠ হৈ আছে সেয়ে মই আৰু অলপমান পানী যোগ কৰিছোঁ। আপোনালোকেও নিজৰ হিচাপত পানী দিব পাৰিব। ঔটেঙাৰ ৰসখিনি দিয়াৰ পিছত আঞ্জাখন উতলিবলৈ ধৰিছে। এতিয়া ভজা মাছখিনি দি ঢাকোনখন লগাই আঞ্জাখন ভালদৰে উতলিবলৈ দিব লাগিব। মাছ দিয়াৰ পিছত আঞ্জাখন প্ৰায় পাঁচ মিনিটমান সময় উতলোৱা হৈ গৈছে। এতিয়া পদিনাৰ পাতখিনি দি আঞ্জাখন ভালদৰে লৰাই গেছৰ জুই নুমুৱাই দিব লাগিব। ঔটেঙা আৰু জাতিলাওৰে ৰন্ধা মাছৰ আঞ্জা প্ৰস্তুত হৈ গৈছে। এতিয়া গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব। মাছৰ এই আঞ্জাখন খাবলৈ বৰ সোৱাদ হয়। আপোনালোকে কেতিয়াবা এনেদৰে ৰান্ধি খাই চাবচোন। প্ৰিয় দৰ্শক আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।